তেওঁলোকে যোৱা পৌৰ নিগমৰ নিৰ্বাচনৰ সময়ত কৈছিলে যে ভোট দিয়ক, বানমুক্ত গুৱাহাটী আপোনালোকে লওক, ঘৰে ঘৰে পানী লওক। ঘোৱা ঘৰে ঘৰে খোৱা পানীৰ কথাটো বাদ দিলেও ঘৰে ঘৰে বানপানী, কৃত্ৰিম বানপানীৰ কবলত মানুহৰ এতিয়া আচবাব নষ্ট হোৱাৰ পৰা আদি কৰি মানুহৰ আজি তাৰিখত গুৱাহাটীত এখন কদৰ্য গুৱাহাটীলৈ পৰ্যবেক্ষিত হৈছে। তেওঁলোকে কয় যে প্ৰয়াত আমাৰ তেতিয়াৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই যদিও কৃত্ৰিম বানপানী হৈছিলে, তেওঁ কিন্তু আঁঠু কোচাই তেখেতে ৰাইজৰ লগত সহমৰ্মিতা আৰু দুখ বেদনা বুজি তেওঁ পানীত গৈছিলে। এতিয়া সততাই নাটক কৰি থকা মুখ্যমন্ত্ৰী আৰু টাউন এণ্ড কাণ্ট্ৰি প্লেনিঙৰ মন্ত্ৰীগৰাকী এই যোৱা দিন পৰহি দিনাখনৰ যিটো পানী তাত কিন্তু তেওঁলোকক ৰাইজৰ ওচৰত আমি দেখিবলৈ নাপালোঁ। এতিয়া আমাৰ যিজন টাউন এণ্ড কাণ্ট্ৰি প্লেনিঙৰ মন্ত্ৰী আছে তেওঁ যোৱাকালি তেজপুৰত কৈছে যে এখন দেশ ভাল হ'বলৈ হ'লে দেশৰ নাগৰিক ভাল হ'ব লাগিব। মই টাউন এণ্ড কাণ্ট্ৰি প্লেনিঙৰ দায়িত্বত থকা নগৰ উন্নয়নৰ মন্ত্ৰী অশোক সিংগাল ডাঙৰীয়াক কৈছোঁ, আপুনি খুব সুন্দৰ কথা তেজপুৰত কৈছে যে নাগৰিক ভাল হ'ব লাগিব। মন্ত্ৰী ভাল হ'ব লাগিব নে নালাগিব? তৰুণ নগৰত অবৈধভাৱে জোৰ জুলুমভাৱে 17 মহলীয়া যে নিজৰ প্ৰত্যেকৰ নামত যে তেওঁলোকে যিটো 17 মহলীয়া এপাৰ্টমেণ্ট বনাইছে তাত তেওঁ এই ভাল নাগৰিকৰ প্ৰশ্নটো পাহৰি গ'ল নেকি? এক বৃহৎ প্ৰশ্ন আমি তেওঁলৈ ক'লোঁ। আইন যদি তেওঁলোকে বহিৰ্ভূতভাৱে নিজেই যদি আইন উলংঘা কৰে তেতিয়াহ'লে বেলেগক আইনৰ কথা কোৱাৰ কিবা তেওঁলোকৰ নৈতিক দায়িত্ব আছেনে? আমি এইকেইদিনত আমি মন্ত্ৰীগৰাকীক সুধিব বিচাৰিছোঁ, ইয়াৰ আগতো পাব্লিক মানি আপোনালোকে অপব্যয় কৰি ছুপাৰ চাকাৰ বহুত কিনিছিলে, ছুপাৰ চাকাৰবিলাক ক'ত গুচি গ'ল? আৰু সেই কথাটো তেওঁক আমি শ্বেতপত্ৰ হিচাপে কিমান টকা ছুপাৰ চাকাৰত খৰচ কৰা হ'ল আৰু এতিয়া ক'ত ছুপাৰ চাকাৰবিলাক ভৰাই থোৱা হ'ল তাৰ প্ৰশ্ন সুধিছোঁ। মুখ্যমন্ত্ৰী মহোদয়লৈ আমি এটা পৰামৰ্শ আগবঢ়াব বিচাৰিছোঁ যে আমি সদায় সমস্যাক লৈ কথা পাতোঁ, সমাধানক লৈ আমি কথা কম পাতোঁ। আমি মুখ্যমন্ত্ৰী মহোদয়ক কৈছোঁ, কৃত্ৰিম বানপানী খুব বাঢ়ি যোৱাৰ প্ৰধান কাৰণটো হৈছে আমাৰ GMDA, GMC আৰু PWD এই তিনিওটা ডিপাৰ্টমেণ্টে যিটো ড্ৰেইনৰ কাম কৰে কাৰো কাৰো লগত সামঞ্জস্য নাই, কাৰো কাৰো লগত সম্পৰ্ক নাই। নথকাৰ ফলত প্ৰত্যেকটোৰে ড্ৰেইন মেনেজমেণ্টৰ যিটো মেনেজমেণ্ট হ'ব লাগে কাৰো কাৰণৰ লগত কোঅৰ্ডিনেশ্যন নথকাৰ কাৰণে কোনোবাই যদি কোনোবা ড্ৰেইনৰ ডেপ্থ যদি 9 মিটাৰ মানে 9 ফুট কৰিছে, কোনোবাই 8 ফুট কৰিছে, কোনোবাই 4 ফুট কৰিছে, তেতিয়াহ'লে ড্ৰেইনৰ পানীটো কেনেকৈ যাব এইটো এটা মুখ্যমন্ত্ৰী মহোদয়ে এক্সপাৰ্ট বহাই লৈ তিনিওটা ডিপাৰ্টমেণ্ট GMDA, GMC আৰু PWD যোনে ড্ৰেইনৰ কাম কৰে তিনিওটা ডিপাৰ্টমেণ্টেৰে এটা কোঅৰ্ডিনেশ্যনৰ ৰাখি এটা ওৱান এজেঞ্চি বনাই তেওঁলোকে ড্ৰেইনৰ কাম কৰা কামটো কৰিব লাগে। তৃতীয় কথাটো হৈছে যে আজি তাৰিখত আমাৰ যিজন মেয়ৰ আছে, মেয়ৰজন ইমান উদাসীন অৱস্থাত আছে, মেয়ৰে ক'ত কি হৈ আছে এই কথাবিলাক মেয়ৰে গম নাপায়। আমি টেক্স দিওঁ, GMCত টেক্স দিওঁ, টেক্স তেওঁলোকে বজাৰৰ পৰা, ঘৰৰ পৰা প্ৰত্যেকটো ক্ষেত্ৰত তেওঁলোকে টেক্স কালেক্ট কৰে, কিন্তু টেক্স কালেক্ট কৰি টেক্সৰ যে সদব্যৱহাৰ হোৱা নাই মেয়ৰজনে তাত একেবাৰে তেওঁ এটা হতাশজনক তেওঁ এটা স্থিতি, তাক আমি গৰিহণা দিছোঁ। মেয়ৰক কৈছোঁ যে মেয়ৰৰ কাম কেৱল টেক্স কালেক্ট কৰা নহয়, মেয়ৰে তিনিওটা ডিপাৰ্টমেণ্টে ক'ত ড্ৰেইন মেনেজমেণ্ট কেনেকৈ কৰিছে তাক মনিটৰিং কৰাটো মেয়ৰৰ এটা নৈতিক দায়িত্বৰ ভিতৰত পৰে। যিসকল কাউন্সিলৰ যোৱা পৌৰ নিগমৰ নিৰ্বাচনত জয়ী হৈ আহিছে তেওঁলোক এটা হতাশজনক এটা পৰিৱেশত আছে, কাৰণ কাউন্সিলৰবিলাকৰ হাতত তেওঁলোকৰ যিটো ডিচেণ্ট্ৰেলাইজেশ্যন অফ পাৱাৰ হ'ব লাগে এই ডিচেণ্ট্ৰেলাইজেশ্যন অফ পাৱাৰটো নথকাৰ কাৰণে, কোনো কাউন্সিলৰ হাতত কোনো ক্ষমতা নথকাৰ কাৰণে তেওঁলোকে কামৰ প্ৰতি এটা উদাসীন মনোভাৱ ৰখাৰ কাৰণে আজি এই কদৰ্য পৰিৱেশ সৃষ্টি হৈছে। আৰু মই অশোক সিংগল ডাঙৰীয়াক এটা তেখেতক সদবুদ্ধিৰ কাৰণে কৈ দিব বিচাৰিছোঁ যে পানীৰ আমি যিমান সৰুতে যদিও আমি আৰ্টছৰ ষ্টুডেণ্ট, আমি যে পানীৰ কোনো কালাৰ নাই, তেওঁ কৈছে যে এয়া গুৱাহাটীৰ পানী নহয় মেঘালয়ৰ পানী, গুৱাহাটীৰ পানী ক'লা, মেঘালয়ৰ পানী আপোনাৰ ৰঙা, আৰু গুৱাহাটীৰ পানী ক'লা বুলি কয়। আৰু এটা কথা তেওঁ নিজে মানে স্বীকৃতি দিছে যে গুৱাহাটীত
ড্রেনের পানি কদর্য কলা পানি যে সেটু তেও নিজে স্বীকৃতি দিছে যে গুয়াহাটি ড্রেনের অবস্থা প্রপারলি ড্রেন মেইনটেইন করা নহয় ক্লিন করা নহয়। সেই কারণে মই এটা কথা কব বিচাৰিছো জিএমডি আর জিএমসিক আর একটা পরামর্শ দিব বিচাৰিছো যিবিলাক ঘরের পারমিশন তেওঁলোকে দিয়েছে এটা ইউনিফর্ম ওয়েট হব লাগে। আজি যদি কোনোবাই ঘরের যদি প্লেন 4 ফুট করেছে কাইলে ইজনে দেখি 6 ফুট করেছে জিএমসি আর জিএমডিয়ে কেবল মাত্র পয়সাটহে কালেক্ট করা চাইছে ইউনিফর্ম হিসাবত কোনোটো এলাকা ডেভেলপমেন্ট করার ক্ষেত্রে কোনো গাইডলাইন গভর্নমেন্ট অফ ইন্ডিয়ার কোনো গাইডলাইন মানি নচলে। এই কথাখিনি আমি বুঝাব বিচারিছো। সবচেয়ে ডাঙর কথাটো মুখ্যমন্ত্রীক পরামর্শ দিব বিচারিছো যেতিয়ালৈকে ওয়াটার বডি কন্টেন্ট ক্লিয়ার না রাখব ভরলো যেতিয়ালৈকে খনন নকৰিব ভরলো যেতিয়ালৈকে আপনার পরিষ্কার করা নহব আজি খনাজানের কথা কক বুন্দাজানের কথা কক আজি দীপর বিলার কথা কক যাক ওয়াটার বডি কন্টেন্ট আছে এইবিলাকক যেতিয়ালৈকে প্রপার ওয়েট ক্লিন করা নহব পানির যেতিয়ালৈকে ফ্লো যাব নোৱাৰিব তেতিয়ালৈকে গুৱাহাটীবাসী রাইজে কেতিয়াও এই বান কৃত্রিম বান মুক্ত ব্যবস্থা নাপায়। সো শেষ তেওঁলোকক পরামর্শটো দিছো যে এই ড্রেনবিলাক প্রপার ওয়েত সাইন্টিফিক্যালি ড্রেনটুক যদি তেওঁলোকে ড্রেন করে লৈ যাবলগীয়া হয় তেতিয়াহলে তাক কারিকরিভাবে যিসকল মানে প্রযুক্তিত মানে হেৰি মানুহ আছে এক্সপার্ট মানুহ আছে তেওঁলোকৰ টিম বহাই লৈ পেলায় হেলিকপ্টারত নারায়ণ ডেকা আর অশোক সিংগাল ঘুরি ফুড়লে কৃত্রিম বানপানী নাইকিয়া করব নয় হেলিকপ্টারত ঘুরি আমার টাকা পয়সার অপব্যবহার করাতক এক্সপার্ট ইঞ্জিনিয়ারক লগ এক্সপার্ট সকলক লগত লৈ পেলায় কেনেকে গুয়াহাটির কৃত্রিম বানপানী নাইকিয়া করব পাৰিব প্রপারলি কেনেকে ড্রেইনবিলাক ক্লিয়ার করে রাখব পাৰিব তার কারণে ব্যবস্থা করক জাবর নিষ্কাশন করে জাবরবিলাক আজি তারিখত ড্রেইনত যিবিলাক আপুনি প্লাষ্টিকৰ বটলেই হওক বা যিয়ে হওক জাবৰ নিষ্কাশনৰ যেতিয়ালৈকে ব্যৱস্থা নাথাকিব আজি আমি বিভিন্ন দেশৰ বিদেশত ঘূৰিবলৈ গ'লে যে ৱেষ্ট ড্ৰাই ৱেষ্ট মেনেজমেণ্ট কৰা হয় এইবিলাক কিনি নিয়ে আৰু যেতিয়ালৈকে জাবৰ নিষ্কাশনৰ এটা ভাল প্ৰকল্প নকৰিব তেতিয়ালৈকে কেতিয়াও ড্ৰেইনৰ যিবিলাক এটো পানি ফ্লো হৈ যোৱা যিটো ব্যৱস্থা তাক বন্ধ কৰিব নোৱাৰিব। সেইকাৰণে মুখ্যমন্ত্ৰীক পৰামৰ্শ দিছোঁ যে হাল এৰি শিয়াল খেদি লাভ নাই এইবিলাক যিবিলাক প্ৰতিশ্ৰুতি দি পেলাই আপোনালোকে ক্ষমতালৈ আহিছিলে যোৱাকালি মই এটা ভিডিঅ' ফেচবুকত দিছোঁ মাননীয় আমাৰ গৃহমন্ত্ৰীয়ে কৈছে চুনাও কা টাইম মে জো হামলোক ৱাদা কিয়া ও ফলছ কমিটমেণ্ট হে চুনাও ভি গিয়া কমিটমেণ্ট ভি গিয়া এনেকুৱা চৰকাৰ আমাক নালাগে প্ৰতিশ্ৰুতি দিয়া চৰকাৰে প্ৰতিশ্ৰুতি পালন কৰিব পৰা চৰকাৰ আমি বিচাৰিছোঁ আৰু অতি সোনকালে যাতে ইয়াক প্ৰযুক্তিৰ সহকাৰে বিজ্ঞানসন্মতভাৱে গুৱাহাটীক কেৱল অভাৰব্ৰিজ বনালে নহ'ব গুৱাহাটীক কৃত্ৰিম বানমুক্ত কৰি মানুহৰ যিবিলাক মানুহৰ প্ৰপাৰ্টি লছ হৈছে ডেমেজ হৈছে গাড়ী গুড়া ঘৰ সম্পত্তি আচবাব নষ্ট হৈছে তাৰ ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব দিছোঁ আৰু অতি সোনকালে যাতে চৰকাৰে কৃত্রিম বানপানী মুক্ত এখন গুৱাহাটী গঢ় দি পেলাই এটা মানে সমাধান আনিব পাৰে তার কারণে পরামর্শ আগবাইছো। আর ইতিমধ্যে সেন্ট্রেল গভর্নমেন্টে বিভিন্ন ক্ষেত্রত কৈছে যে বানপানীয়ে হোক গড়াখহনীয়ায় হোক বা এইবিলাকৰ ক্ষেত্রত কেন্দ্রীয় সরকারে কোনো ধরনের সাহায্য অসম সরকারক নিদিয়ে সেই কারণে মুখ্যমন্ত্রী অসমৰ কৰকাতলৰ পয়সা যাতে বেলেগ রাজ্যত গৈ নির্বাচন খেলি দাদাগিরি করে নেতৃত্ব দেখাই অপব্যবহার নকৰি গুৱাহাটী উন্নয়নের কাম করে তার কারণে অসমৰ উন্নয়নের কাম করে তার কারণে আমি পরামর্শ আগবাইছো।